হেল্ল' গাইজ মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক আকৌ নমস্কাৰ। আজি মই বহুত ডাঙৰ পাহাৰত উঠি আছোঁ। বহুত ডাঙৰ, কোনো দিনাই ভবা নাছিলোঁ, সপোনতো দেখা নাছিলোঁ যে মই ইমান ডাঙৰ পাহাৰত উঠিব পাম। ইমান বতাহ দিছে ঐ, চাওকচোন কিমান বতাহ দিছে, মানে চোলা তোলা উৰি গৈছে। পুৰা চোলা তোলা উৰি গৈছে। আৰু মানে ইমান ডাঙৰ পাহাৰ উঠিছোঁ, চাওকচোন কিমান ডাঙৰ পাহাৰ, চাৰি কিনাৰে বাগান। গাইজ তললে নামি লওঁ দেই। ইমান ওখ পাহাৰ ঐ, জীৱনত কি যে ভুল কৰিলোঁ এইখন পৃথিৱীত জনম লৈ। নাই গিৰিবি দেই, ইমান পাহাৰ। এইখিনি চাওক না, এইখিনি পৰুৱা আছে, গোটেই গাটো পৰুৱা লাগি গ'ল, মানে ইয়াৰ পৰা জঁপিয়াই দিব লাগিব। গাইজ আজি যিহে ৰ'দ, মানে চাওক ইমান ৰ'দ, সেইটো কাৰণে ভাবিলোঁ মই চাইকেলখনত কিবা এটা বান্ধিয়ে লওঁ। সেইটো কাৰণে এইটো ছাতি বান্ধি দিলোঁ, এইটো মানে ছাতি লৈ বান্ধি দিলোঁ। এইখন লৈ মই যাম এইফালে, ওলাই যাওঁ। ঘৰত কিমান থাকিম, ইমান গৰমত থাকিব নোৱাৰোঁ, সেইটো কাৰণে ওলাই যাওঁ। গাইজ মই চাইকেলখন লৈ পিনি ভাবিছিলোঁ মানে সৌফালে যাম। পানী চাওক না, আজিলৈকে ইমান ফাটাফাটি ৰ'দ দি পিনি টিকা পেণ্ট ফাটি গৈছেগৈ, তথাপিও কিন্তু পানী শুকাব পৰা নাই। আজিলৈকে পানী ইমানখিনিয়ে আছে। পেণ্টটো সলকাই লওঁ, মানে গামোচাখন পিন্ধি ল'ম। গাইজ মই কালি এখন ল'লোঁ, লোকৰ লেখীয়া হাতী ঘোঁৰাও ল'ব নোৱাৰোঁ হয় নাই। আৰু ইয়াত পাপাই মানে ধামত বহাই স্কুল নিছিল। না পেট্ৰল লাগে না ডিজেল লাগে, মোৰ এইখনত একোকে নালাগে, যিমান পেডেল মাৰিবি সিমানে গৈ থাকিব। কিন্তু এটা কথা কি জানে, এইখন দেখিছে, এইখন এই কুলখনীয়াখনে যে ছোৱালী দেখিলে বেছিকৈ চাইকেলখন চেন পৰে। চাওক না পানী ইমানখিনি পানী, চাইকেলখন ডুব খাই গৈছে। এইখন নতুন চাইকেল হ'ল বোলে কি মই ইউজ নকৰিম নেকি, ইউজ কৰিবই লাগিব। সেইটো কাৰণে চেলক মতলব নাই, গৈ থাকিম, চাই থাকিব দেই। চালা এই কুলখনীয়া ফটা ৰ'দডাল আজিলৈকে পানী শুকুৱাব পৰা নাই। কি ৰ'দ, মানুহক ঘাম পানী উলিয়াই দিছ, কিন্তু ঐ টিকা ফটা ৰ'দ, পানী শুকা মানুহে পথাৰ ৰুব লাগে নহয় জানো। ছাতি ভাগি গ'ল, কি যে হ'ব। এইখন চাইকেল ডুব খাই গ'ল, চাওক এই চাইকেল ডুব খাই গ'ল। চাইকেলখন উঠাই লৈছোঁ। ছাতি তাতি ভাগিলে, চাইকেল পৰিলে, ওপৰত নাই একো। কি যে হ'ব এইখন পৃথিৱীত। ইমান ফটা ৰ'দত ছাতি লৈ আহিছিলোঁ। গাইজ ঘূৰি আহি বহুত ভাগৰ লাগিলে, বহুত ভোক লাগিছে পেটটো, সেইকাৰণে কিবা এটা খাই লওঁ ৰ। আহি যা চিম হা, আহি গ'ল গাইজ, খাই লওঁ দেই হা। মিমি আহিলে, মিমি পেট নভয় কিন্তু খাই লওঁ। जाते जाते सुन ले